আজি কিছু সময় পূৰ্বে যিবিলাক ষ্টুডেণ্টে 2023 অৰ্থাৎ 2023 বৰ্ষত SSUHS আণ্ডাৰত BSc মেডিকেল টেকনলজি কোৰ্চত এন্ট্ৰেন্স এক্সামিনেশ্যনত এপিয়াৰ হ'বা তোমালোকৰ বাবে এখন আৰ্জেণ্ট নটিছ আহিছে ইয়াতে দেখিবলৈ পাইছা আৰ্জেণ্ট নটিছ ডেটটো ইয়াত মেনশ্যন কৰিছে আগষ্ট মাহ 4 তাৰিখে এই নটিছখন আহি গৈছে সো এই নটিছখনত কিছুমান ইম্পৰ্টেণ্ট পইণ্ট মেনশ্যন কৰা আছে তোমালোকৰ কিছুমান ডেট এক্সটেণ্ড কৰা হৈছে সো এই ডেট এক্সটেণ্ডৰ বাবে কি কোৱা আছে আৰু বহুত ষ্টুডেণ্টৰ এতিয়ালৈ বৰ্তমান ফিজ পাতি পেমেণ্ট হোৱা নাই অলৰেডি বহুত ষ্টুডেণ্টে স্ক্ৰীনশ্বট শ্বেয়াৰ কৰিছে সো তাৰে বিষয়ে কথা পাতিম ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা অনাগত দিনবোৰত BSc মেডিকেল টেকনলজি কোৰ্চৰ লগত জড়িত যদি আপডেটবোৰ টাইম টু টাইম পাবলৈ বিচাৰা ডেফিনেটলি তোমালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে বেল বাটনটো অল সেট কৰি ৰাখিবা যাতে আহিবলৈ আপোনাৰ খা খবৰবোৰ টাইম টু টাইম পাই থাকা এইখিনিতে তোমালোকৰ সুবিধাৰ্থে এটা সৰু ইনফৰমেশ্যন দি দিওঁ অলৰেডি আমাৰ যিকেইখন প্ৰিভিয়াছ ইবুক আছিল ফৰ এক্সাম্পল তোমালোকে BSc নাৰ্ছিং ডিপাৰ্টমেণ্ট বিফাৰ্মৰ ধৰিব পাৰা সো এই তিনিখন ইবুকৰ পৰা ভালখিনি কমন কুৱেশ্যন আহিছিল BSc নাৰ্ছিঙৰ এক্সামিনেশ্যনত বা ডিফাৰ্ম বা বিফাৰ্ম এক্সামিনেশ্যনত এইটো মই অপেনলি কৈছোঁ সো যিবিলাকে বৰ্তমানত আমাৰ BSc মেডিকেল টেকনলজি কোৰ্চৰ ইবুকখন পাৰচেজ কৰা নাই কৰি ল'ব পাৰা ইবুকৰ প্ৰাইচ অনলি 199 ৰুপিজ হয় যিটো খুবেই কম ইবুকখন লোৱাৰ পিছত আমাৰ টিমৰ ফালৰ পৰা ভালখিনি এডিশ্যনেল বেনিফিট পাবা যদি এই বেনিফিটখিনিৰ বিষয়ে জানিবলৈ মন আছে বা ইবুকখন ল'বলৈ মন আছে এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত চিম্পলি তোমালোকে এটা বাই নাও বুলি লিংক পাই যাবা লিংকত ক্লিক কৰাৰ পিছত তোমালোকে আমাৰ অফিচিয়েল হোৱাটছএপ পেজলৈ ৰিডাইৰেক্ট হ'বা তাত গৈ চিম্পলি ক'লে যে আই নিড BSc মেডিকেল টেকনলজি ইবুক প্লিজ এক্সপ্লেইন পেমেণ্ট প্ৰচেছ এনেকুৱা ধৰণে কোৱাৰ পিছত আমাৰ টিমৰ ফালৰ পৰা ৰিপ্লাই পাবা ৰিপ্লাই পোৱাৰ পিছত পাৰচেজ কৰি ল'ব পাৰিবা সো লিংক ইন দ্য ডেছক্ৰিপশ্যন বক্স পাই নাও ইবুকৰ ভিতৰত টোটেল 2000 কুৱেশ্যন উইথ এনচাৰ পাবা য'ত ফিজিক্স কেমিষ্ট্ৰি বায়'লজি ইনক্লুড আছে ল'বৰ মন আছে ল'ব পাৰা প্ৰাইচ অনলি 199 ৰুপিজ হয় সো ইয়াৰ পিছত তলত তোমালোকে দেখিবলৈ পাইছা এইখন আছে আৰ্জেণ্ট নটিছ সো ইয়াতে পোনপ্ৰথমতে চাই লোৱা এক্সটেণ্ডেড অফ লাষ্ট ডেট ফৰ ছাবমিশ্যন ফৰ কমন এন্ট্ৰেন্স এক্সামিনেশ্যন ফৰ এডমিশ্যন ইনটু BSc মেডিকেল টেকনলজি এণ্ড ডিপ্ল'মা ইন পেৰামেডিকেল কোৰ্চেছ ইন দ্য ইনষ্টিটিউশ্যন অফ আছাম আণ্ডাৰ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি এণ্ড হেল্থ ছায়েন্স SSUHS ফৰ দ্য ছিজন 2023 এণ্ড 2024 সো যিটো তোমালোকৰ অনলাইন এপ্লিকেশ্যনৰ ডেট আছিল সেই ডেটটো আছিল আগষ্ট মাহৰ 5 তাৰিখ কিন্তু এতিয়া ডেটটো এক্সটেণ্ড কৰি আগষ্ট মাহৰ 8 তাৰিখলৈ বৃদ্ধি কৰি দিছে সো যিবিলাকে বৰ্তমানলৈ ফিজ পাতি পে'মেণ্ট কৰিব পৰা নাছিলে সো তোমালোকৰ বাবে এইটো বহুত বেছি ভাল খবৰ কাৰণ লাষ্ট ডেটটো যিহেতু এক্সটেণ্ড কৰি দিলে সো এতিয়া তোমালোকৰ ভালখিনি অৰ্থাৎ সুবিধা হ'ব যিবিলাকে ফিজ পাতি পে'মেণ্ট কৰিব পৰা নাছিলে বা যিবিলাকে পে'মেণ্ট কৰিছিলে বাট এপ্ৰুভ হোৱা নাছিল পে'মেণ্টটো পেণ্ডিং শ্ব' কৰি আছিল সো তোমালোকৰো পে'মেণ্টটো অতি সোনকালে এপ্ৰুভ হৈ যাব সো বহুতো ষ্টুডেণ্টে বৰ্তমানলৈ এপ্লাই কৰা নাই বা বহুতে গমেই নাপায় যে কোৰ্চটোৰ অনলাইন এপ্লিকেশ্যন বৰ্তমান সময়ত চলি আছে সো তোমালোকে যিবিলাকে গম নাপায় বা তোমালোকৰ যদিও কোনোবা এনেকুৱা চিনাকি আছে যিবিলাকে মেডিকেল ফিল্ডত ইণ্টাৰেষ্ট আছে সো তোমালোকে তেওঁলোকৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰা বা ভিডিঅ'টো শ্বেয়াৰ নকৰিলেও কোনো ইছ্যু নাই জাষ্ট নটিছখন শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকে এই নটিছখনৰ অৰ্থাৎ কিছুমান বেনিফিট ল'ব পাৰে সো ইয়াতে কিন্তু বহুতো ষ্টুডেণ্টৰ মনত এতিয়া এটা প্ৰশ্ন থাকিব পাৰে যে এক্সামিনেশ্যন ডেট এক্সটেণ্ড হ'ল নেকি সো ইয়াতে চাবা এক্সামিনেশ্যন ডেট এক্সটেণ্ড হোৱা নাই এক্সামিনেশ্যন তোমালোকৰ আগষ্ট মাহৰ 20 তাৰিখে ৰবিবাৰে হ'ব আৰু এডমিট কাৰ্ডো তোমালোকে আগষ্ট মাহৰ 14 তাৰিখে পাবা কিন্তু তোমালোকৰ জাষ্ট লাষ্ট ডেটটো এক্সটেণ্ড কৰিছে আৰু ডেটটো এক্সটেণ্ড কৰাৰ ফলত তোমালোকৰে লাভ হৈছে কাৰণ ডেটটো এক্সটেণ্ড কৰা মানে কি তোমালোকৰ যিবিলাকৰ পে'মেণ্ট পেণ্ডিং হৈ আছিল তোমালোকৰ অতি সোনকালে এপ্ৰুভ হৈ যাব আৰু বহুতে এপ্লাই কৰিব পৰা নাছিল তোমালোকে এপ্লাই কৰিব পাৰিবা সো আই হোপ তোমালোকে আজিৰ ভিডিঅ'টোৰ জৰিয়তে বহুখিনি বস্তু গম পালা যদি এই ভিডিঅ'টো ভাল লাগিলে নিজৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা যাতে এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোক উপকৃত হয় সো আজিলৈ মানে কাৰোবাৰ কিবা ডাউট থাকিলে কমেণ্ট কৰি দিবা ইবুকখন ল'বলৈ মানে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত বাই নাও বুলি লিংক পাই যাবা লিংকত ক্লিক কৰি বাই কৰি ল'ব পাৰিবা সো লিংক ইন দ্য ডেছক্ৰিপশ্যন বক্স পাই নাও আজিলৈ মানে জয় আই